নিশ্চয়কৈ আজি যেহেতু পাঁচটাকৈ লোকসভা সমষ্টিৰ নিৰ্বাচনৰ ভোটগ্ৰহণ আৰম্ভ হৈছে আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত দৰং জিলাৰ প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত পুৱাৰে পৰা শাৰী পাতিছে ভোটাৰসকলে। আমি দেখুৱাব বিচাৰিছোঁ এয়া মঙলদৈৰ দৃশ্য আৰু মঙলদৈৰ শালৈপৰা প্ৰাথমিক বিদ্যালয়ৰ যি ভোটগ্ৰহণ কেন্দ্ৰ, এই ভোটগ্ৰহণ কেন্দ্ৰত পুৱা 5 বজাৰ পৰা এইধৰণে শাৰী দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে 7 বজাৰ লগে লগে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে। উল্লেখ কৰিব লাগিব যে দৰং জিলাৰ 835টা ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে ভোটগ্ৰহণ চলি আছে। একেধৰণে শান্তিপূৰ্ণভাৱে বৰ্তমান ভোটগ্ৰহণ চলি আছে। আমি ভোটাৰসকল আছে কথা পাতিবলৈ চেষ্টা কৰিম। কেইটা বজাৰ পৰা আহিছে? 6টাৰ পৰা। কি আশা দেখি আহিছে? এইসকল ভোটাৰ মহিলা ভোটাৰ কৈছে যে মহিলা ভোটাৰ লগতে পুৰুষ ভোটাৰ সমানে সমানে ওলাই আহিছে আৰু পুৱাৰে পৰা এইধৰণে শাৰী পতা দেখিবলৈ পোৱা গৈছে। কেইটা বজাত? পাঁচটা বজাত আহিছে। এটা আশা লৈ ভোট দিব অহা যায়। কি আশা লৈ ভোট দিব আহিছে? আমি আশা লৈ আহিছোঁ আৰু ভোটটো দিম আৰু। ভোটটো দিয়াৰ ফলত কি হ'ব বুলি আশা কৰিছে? কি হৈছে, আমি ভাৰতৰ নাগৰিক হ'ম বুলি এনেকুৱা ধৰণৰ হ'ম আৰু। ভাল আশা দেখিছে? ভাল আশা। কি আশা দেখিছে ভোট দিব আহিছে? আমাৰ ইণ্ডিয়াখন ভালে থাকক আশাৰে আহিছোঁ। নিশ্চয়কৈ আমি দেখুৱাই গৈছোঁ মঙলদৈৰ যিহেতু দৃশ্য এয়া। মঙলদৈৰ প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত এইধৰণে দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে আৰু কৈছোঁৱেই যে যিসকল ভোটাৰ আচলতে যথেষ্ট আগ্ৰহ দেখিবলৈ পোৱা গৈছে, পুৱাৰে পৰা শাৰী পাতিছে। কি আশা লৈ ভোট দিব আহিছে? প্ৰথমতে মই নিউজ18ক কৰ্মকৰ্তালৈ ধন্যবাদ জনাইছোঁ। কি আশা লৈ মানে যিটো নিবনুৱা সমস্যা আমাৰ জৰ্জিত, সেই সমস্যা আমাৰ সমাধানক, আমাৰ যিটো মূল্যবোধ আমাৰ তীব্ৰগতি মানে বাঢ়িছে সেইটো আমাৰ আশপাত, আমি সেই আশাৰে আহিছোঁ। আৰু আমি মানে কালিৰ পৰা মানে মই ভাবি আছোঁ কেতিয়া ভোট দিওঁ কেতিয়া ভোট দিওঁ। সেই হিচাপে আমি 4টা বজাতে উঠি কাম বন কৰি এই ভোটত আমি ভোট দিব আহিছোঁ। আৰু আমাৰ শালেপাৰাৰ আমাৰ দৰং জিলাৰ শালেপাৰাৰ ভিতৰতে আমাৰ উন্নতম বুলি আমাৰ ভোটাৰসকল আহিছে, অগণন শাৰী পাতি আছে। ৰাতিপুৱাৰ পৰা শাৰী পাতা দেখা গৈছে? ৰাতিপুৱাৰ পৰা আমি শাৰী পাতি নিশ্চয়কৈ পুৱাৰ পৰা বাইদেউ শাৰী পাতিছে। কি কয়, বজাৰ পৰা শাৰী পাতিছে? মই আপোনাৰ 7:30 হৈছে মই আহি পাওঁতে। আচলতে মহিলা ভোটাৰৰ যথেষ্ট আগ্ৰহ দেখিছোঁ, পুৱাৰে পৰা নিজৰ কাম বন কাটি কৰি ভোটিবৰ কাৰণে ওলাই আহিছে। হয় হয়, সেইটো এটা ভাল চিন ক'ব গ'লে। হয়, ক'ব গ'লে এইটো এটা ভাল চিন বুলিয়ে ক'ব পাৰি বাৰু। হয়, যথেষ্টখিনি মানুহ এতিয়া মানে জমা হৈছেহি আহি। আচলতে আশা লৈ এটা ভোট দিব অহা যায়, ভোট দিয়াৰ ফলত কিবা ভাল হওক ধৰণৰ, কি আশা লৈ আপুনি আহিছে ভোট দিবৰ কাৰণে? আশা বুলি ক'বলৈ গ'লে আপোনাৰ চৰকাৰে আগৰ পৰা যথেষ্টখিনি উন্নতি কৰিছে আৰু আগলৈ আমি তেনেকৈ যিখিনি সুবিধা দি আহিছে আৰু আগলৈ সেনেকৈ সেইখিনি সুবিধা আমি দিয়াটো বিচাৰোঁ আৰু। হয়, নিশ্চয়কৈ। আচলতে এইসকল মহিলা ভোটাৰ পুৱাৰে পৰা এইধৰণে নিজৰ বন কাটি কৰি ওলাই আহি শাৰী পাতি এইধৰণে ভোট দিবৰ কাৰণে আহিছে। আমি ভিতৰৰ ভাগলৈকে যাম। পুলিং প্ৰিজাইডিং বিষয়াসকলে আচলতে নিজৰ দায়িত্ব পালন কৰিছে, তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। ইতিমধ্যে ভোটগ্ৰহণ আৰম্ভ হৈছে মঙলদৈ লগতে দৰং জিলাৰ 835টা যি ভোটগ্ৰহণ কেন্দ্ৰ, এই ভোটগ্ৰহণ কেন্দ্ৰত পুৱাৰে পৰা শাৰী পাতিছে ভোটাৰসকলে। আমি প্ৰিজাইডিং বিষয়াগৰাকী আছে, কথা পাতিবলৈ চেষ্টা কৰিম। সুন্দৰভাৱে চলি আছে ভোটগ্ৰহণ? হয়, ধুনীয়াকৈ চলি আছে। আমাৰ এইটো 74 নম্বৰ শালৈপাৰা এল পি স্কুলৰ মিডল হয়। ইয়াত আমাৰ ৰাতিপুৱা 7 বজাৰ পৰা আমাৰ ষ্টাৰ্ট। কিমান ভোটাৰ আছে আপোনালোকে? ভোটাৰ আছে আমাৰ 798 আছে। 7 বজাৰ লগে লগে আৰম্ভ 7 বজাৰ লগে লগে আৰম্ভ হৈছে। আমাৰ 7:00 পৰা আমি ষ্টাৰ্ট কৰিছোঁ। ধন্যবাদ জনাইছোঁ। আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ এবাৰ ভিতৰৰ ভাগৰ দৃশ্য। আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে পুৱাৰে পৰা আৰম্ভ হৈছে মঙলদৈ লগতে দৰং জিলাৰ 835টা ভোটগ্ৰহণ কেন্দ্ৰত। একেই পৰিৱেশ ৰাতিপুৱাৰে পৰা লোকসকলে শাৰী পাতিছে আৰু ভোট দিবৰ কাৰণে তেওঁলোকে আহিছে। উল্লেখ কৰিব লাগিব যে দৰং ওদালগুৰি লোকসভা সমষ্টিত 11গৰাকীকৈ প্ৰাৰ্থী আৰু 23,000 ভোটাৰে নিৰ্ণয় কৰিব 11গৰাকী প্ৰাৰ্থীৰ ভাগ্য আৰু যি যাক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত এইধৰণে দীঘলীয়া শাৰী।